অন্যে ভুলে উবাদে দিও অদ্ভুত শিশুৰ মৃত্যুৰ দশা ভয় গলে বহুত আংক সিংহই বাক আহে যত দৈত্য সংগ আপুনিহে মৰে যেন অগ্নিত পতংগ গণে গণি কৰিলে সাৰ্থক বচন ইটো শিশু দুয়ো গুণে যেন নাৰায়ণ এহিমতে গোপ গোপী কহি কৃষ্ণ কথা নজানিলা সংসাৰৰ বেদনা কথা হংসকুচি ভৈল ছয় পৰীষ প্ৰৱেশ শ্ৰীকৃষ্ণ বন্ধুলৈ গমন শুকমুনি পদবী শুনি পৰীক্ষিত শুনা সুখে কহো আৰু কৃষ্ণৰ চৰিত্ৰ কদাচিত বনত বুন্দিবে প্ৰভাতে উঠিয়া সিঙা ডাক দিলা হৰি নিশা নবুজিয়া গোপ শিশু অসংখ্যাত লৈলাহি আঁত বান্ধি কান্ধে দধিভাত গাঁৱে গাঁৱে অসংখ্য দামুৰিয়া কৰি লৰি গলা হাতে সিংহা বেত বাকি ধৰি কৃষ্ণৰ শংখ পদ্ম তাকো বাতি লৈ চৰাউই বনত ৰঙে আপোনো প্ৰিয় কৃষ্ণ কবা কৰি বৃন্দাবনে কোমলয় কেহু কাৰ ভিকিয়া কচুৰ কৰি আনি জানে দেৱে তুৰক পেলাৱে মেলি হানি হাকি দেই পাছে আনিলা দুনায় যেবে দূৰ হন্তে কৃষ্ণ চাহন্তে বক্ষক প্ৰতিজ্ঞা কৰি আছো লৈ কৃষ্ণক ৰমন্দে আনন্দে কটু সিংহা বাখি বাই পক্ষীৰ ছায়াৰ লগে কটু ফুৰে ধাই উকিলক সহাৰি কটু কৰে ভ্ৰমৰৰ লগে কটু কৌতুকে কুঞ্জৰে মৈৰাৰ লগত কতু ৰংগে কৰৈ চালি চাম্পদিয়া ধৰৈ বানৰ লাঞ্জ পালি কতু বৃক্ষে চৰি বানৰ লগাই কৃষ্ণ পালি ৰাম কটু বৃক্ষে চৰি বানৰ লগাই মাত কৰয়াতি ভ্ৰুকুটি খেত বেগৰ লগত কটু ফুৰ দেৱ পাৰি কটু ফল ফলি শাক ছায়া
দেখে ধ্যানত হেন ব্ৰহ্মচক্ষুৰ ওচৰ ভৈল যাৰ বনাই ভাগ্য ব্ৰজৰ প্ৰজাৰ শিশুগণে মহাপুণ্য কৰি আছে কত অনুক্ষণ ক্ৰিয়ে পাৰঙে কৃষ্ণৰ লগত অভাপূৰ্ব আতয়নৰে কথা শুনিও গবাছে অঘনামে অঘোৰত থাকে চুম্পি আছে বকপুতনাৰ পিতু উদৰ কনিষ্ঠ কণ্ঠে বাচিলে কচিন্তে কৃষ্ণৰ অনিষ্ট কৃষ্ণে সমে কিৰৈ দেখি গোপী গোচয় কত কথাই আখি মনে গুণে দুৰাকয় ৰামেহি কৃষ্ণে বধিয়াছো ভাতৃ ভগিনীক আনো আজি মাৰিয়াতৰ বিবহী তুক হেন মনে গুণী দুষ্ট দৈত্য পাপী গাব আগ ভেন্দি ভৈল ঘূৰ অজগৰ সাপ দীৰ্ঘে ৰীল কলে বৰ বাইল বেন্ত ন গিৰিৰ গহ্বৰ ওলাই উঠ মাটি কথা পিল ওপৰৰ মেঘত লাগিল পৰ্বতৰ সিংহ যেন দাঁত দুই পালি মেলিলে জিভা খান যেন ৰাজৱালী প্ৰচণ্ড বতাহৰে নিঃশ্বাস ফুকাৰে ৰঙা দুই চকু দুই আঙুলিয়াকাৰে আহি দেখি লেখকি পূজাব সিটো বৃন্দাবনৰ দেশ মানি যাব অন্য অন্যে বোলে বা যেন সংগ পাই আমাক গিলিবে লাগি আছৈ বেন্ত বাই ৰঙা মেঘ খণ্ড যেন ওপৰ উঠলেহি মেঘৰ ছায়াত তল উঠ যেন দেখি গিৰি সিংহ ভৈল যেন দাঁত দুই পালি জিভা যেন প্ৰকাশে হল ৰাজৱালী আমাক
আহিবে খোজতে গলা পকি লগৰ ভকতয় ভয়দাতা গুণন্ত মনত হানস্ৰ ভৈল মূৰ গুৰক্ষ মুৰি এদিক্ষণে কৰিলে নদুৰ্বাৰ পুৰি ৰাম নমতে ৰাখুৱ সুৰক গৰুহক হেন চিন্তি পখিলন্ত অঘৰ গৰ্ভত মেঘতলু কায়া দেৱে কৰে হাহাকাৰ ইবাৰ মুক্তিলাভে সমূলিয়া মাৰ অঘৰ বান্ধৱদত্ত দৈত্য মহাবলী জোকাৰ পৰিয়া হাতী লেখ ফল কৰি জীৰ্ণ কৰিব অপুৰ নিষ্ফল বাঢ়িবে লাগিলা বেগে কৃষ্ণে ভেন্দি গল ধিলা পথকাৰ নিশা ওলাই পাৰ মূৰা মুৰি দুয়ো চৈখু ওলদাই পেট ভিতৰত বায়ু দিলা টান মুধাস্ফুটি অসুৰৰ বাদ ভৈল প্ৰাণ মৰিল গোৰক্ষ গৰু কৃষ্ণে আন্ত পাইল অমৃত নয়নে চাই দেখনে জীয়াইল আগ কৰি সবা পোষা হিয়া দেৱ কাজ অঘৰ গৰ্ভৰ পৰা ৰংগে ভৈলা বাজ অঘৰৰ ভূত তেজ পুঞ্জ কৃষ্ণ পখিলা দহু দিখক দেখি জগত গৰ দেখি দখৰ বৰ কৌতুক মিলিল কৃষ্ণৰ হৃদত দিব্য পুষ্প পেছৰা নাচৈ গাৱৈ গন্ধৰ্বে মৃদংগ জয়ধ্বনি কৰৈ দেৱে অনেক পায়াৰংগ শুনি ব্ৰহ্মাতাৱক্ষণে মিলিল দয় কৃষ্ণৰ মহিমা দেখি ভৈলন্ত বিস্ময় হিতুয়ত পৰৰ কোঠাল দেৱে চাল উপমনে তত কিৰি লেখ বহুকাল অঘৰ বধৱে গোপৰ কুমাৰে বহিলে কয়ায়েক বৰি অন্তৰে
ইটো কৰ্ম কৃষ্ণৰায় ভূত কি শুনি অভু মহামুখ পাই লেখ যা কচুই মনে কল্পি হৃদয়ত প্ৰতিমা যাহাৰ যিটো জনে প্ৰবন্ধিয়া চিন্তে কবাৰ সিটো গাঁৱৰ সমভক্তৰ যিটো গতি সাক্ষাতে